Hello students, good morning. Welcome to our class. Our class about the relation between law of uniformity of nature and law of causation. Okay, so as I discuss the relation between uniformity of nature and law of causation. So we people have an idea about what is uniformity of nature, what is law of causation. Janu ami প্ৰকৃতিৰ একৰূপতা বিধি কি হয় কাৰ্যকাৰণ বিধি কি হয় এই সম্পৰ্কে আমাৰ আগতে গম পোৱা আছে বিকজ এই কনসেপ্ট বিলাক আমি পঢ়ি আহিছিলো ওকে সো সোৱা ইয়াত আমি কি ডিসকাস কৰিম what is the relation between them তাতৰ মাজত কি সম্পৰ্ক আছে the relation between uniformity of nature and law of causation is that তোমালোকে simply কি কবা that it is the both are belonging from formal grounds of induction তোমালোকে কি কবা এটো ইমিডিয়েট যে ইহতে ফর্মাল গ্রাউন্ডৰ পৰা বিলং কৰে ইহতে আকৰগত হত্যতাৰ পৰা দুইটাই জড়িত হে কাৰণে তাহাতৰ মাজত এটা সম্পৰ্ক আছে হয় হেটো এটা আনসাৰ হয় আমাৰ ওকে both are belonging from the same grounds of induction that is called the formal ground of induction আকারগত সত্যতা ওকে সো যদি ফর্মাল গ্রাউন্ড অফ ইন্ডাকশন হয় ইউনিফর্মিটি অফ নেচার আৰু ল অফ কজিশন ডেফিনেটলি তাহাতৰ মাজত ৰিলেশন থাকিবই আৰু তাহাতৰ ডেফিনেশনটো কি হয় নেচার বিহেভস ইন দ্য সেম ওয়ে আন্ডার সিমিলার সার্কামস্টেন্সেস একি পৰিস্থিতিত পৰিবেশে একি আচৰণ কৰে তাক কি বুলি কোৱা হয় প্ৰকৃতিৰ একৰূপতা বিধি ওকে নাও Second key is tumar law of causation. The same cause can produce the same effect. Okay? Etu asile tumar ki hor law of causation or definition. Eke karonor pora ki hobo pare, eke karjor utpoti hobo pare. Hetu asile tumar karjo karon bidhir definition tu. তো এতিয়া আমাৰ ইয়াত পঢ়িম কি ইহতৰ মাজত যেটো এৰে ডিপ ৰিলেশন আছে হে ৰিলেশনটোক লৈ পেনাই লজিশিয়ানস বিলাকে ডিফারেন্ট অপিনিয়নস দিছে তাৰ মাজত কিছুমান লজিশিয়ানস আছে যেনেকে তোমাৰ বেইন আছে ভ্যান আছে মিল আছে মেলন আছে তেহেতি কি কৰিছে law of causation to আগত আহিছে নে law of uniformity of nature to আগত আহিছে এই বস্তুটো লৈ তাহাতৰ মাজত এটা কন্ট্ৰাডিকশন এৰাইজ হৈছে ওকে আৰু হে কন্ট্ৰাডিকশন টু ক্লিয়াৰ কৰিবৰ কাৰণে আমি তিনটামান পইণ্টস ইয়াত পঢ়িব লাগিব ওকে সো ফাৰ্স্ট according to Mill Bain Van they said that the law of causation is nothing it is just only the special form of uniformity of nature law of causation to একো নহয় uniformity of nature এটা কি হয় স্পেশাল ফর্ম হয় প্ৰকৃতিৰ একৰূপতা বিধিৰ এটা স্পেশাল যেটো ফর্ম যেটো আকাৰ হৈছে হেতু হৈছে law of causation তাৰ মানে আমি law of causation নামৰ কনসেপ্টটো নাপালু হে হয় যদি আমি প্ৰকৃতিৰ একৰূপতা বিধি বাই law of uniformity of nature to নপঢ়িলু হয় তেতিয়া বুজি পাইছা ইয়াত তোমাৰ ফাৰ্স্টত কি আহিব law of uniformity of nature তাৰ পিছত law of uniformity of nature পৰা এৰাইজ হৈছে কি law of causation নামৰ কনসেপ্টটো কেনেকে এৰাইজ হৈছে তুমি অকমান কথাটো মন কৰিবা ওকে ইয়াত বেইনে কি কৰিছে লজিশিয়ান বেইনে ইউনিফর্মিটি তিনটা কাইন্ডৰ ডিভিজন কৰিছে ফাৰ্স্ট ডিভিজনটো আছে তোমাৰ ইউনিফর্মিটি অফ কোএক্সিস্টেন্স সেকেন্ড ডিভিজনটো আছে ইউনিফর্মিটি অফ সাকসেশন আৰু থাৰ্ড টু আছে ইউনিফর্মিটি অফ ইকুয়ালিটি এন্ড ইনইকুয়ালিটি ওকে ইউনিফর্মিটি অফ ইকুয়ালিটি ইনইকুয়ালিটি অসমীয়াত আমি এই তিনটা ডিভিজন পাইছো বেইনে ডিভাইড কৰিছে ডিভিজন তিনটা এটো তোমাৰ আছে ফাৰ্স্টটো আছে সহাৱস্থানৰ একৰূপতা দুই নম্বৰটো অনুক্ৰমিতাৰ একৰূপতা বা পূৰ্ব পৰ্যায়ৰ একৰূপতা বুলি পাবা আৰু 3 নম্বৰ থাৰ্ড পইণ্টটো কি দিছে থাৰ্ড পইণ্টটো আছে তোমাৰ সমতা আৰু অসমতাৰ একৰূপতা দে এই তিনটা টপিকৰ ওপৰত বেইনে কি কৰিছে ইউনিফর্মিটি অফ নেচাৰক এক্সপ্লেইন কৰিবলৈ ট্ৰাই কৰি আছে তো ফাৰ্স্ট পইণ্টৰ মতে আমি কি পাইছো অলপ আগত মই তোমাক প্ৰিভিয়াস কৈ আছিলো according to Bain Mill Van ইয়াতে কি কৈছে that uniformity of nature ৰ পৰা কি আহিছে law of causation to derived হৈছে that law of causation is nothing it is just only the special form of uniformity of nature কেনেকে নো হয় ইয়াৰ derivation to কেনেকে হয় সো যেতিয়া আমি uniformity of nature to explain karo that nature behaves in the same way under similar circumstances tetia
ল অফ কজেশ্যনৰ কনচেপ্টটো ইউনিফৰ্মিটি অফ নেচাৰত ইমিডিয়েট আহি যায় কেনেকৈ আহে কনচেপ্টটো আহে তোমাৰ ল অফ কজেশ্যনটোৱে অকল এভৰি ইভেণ্ট হেজ এ কজ সেইটোক ইমপ্লাই নকৰে দেই প্ৰত্যেকটা কাৰ্যৰে একোটা কাৰণ থাকে সেইটোক অকল ইমপ্লাইজ নকৰে আৰু এটা তাৰ নেক্সট ডেফিনেশ্যনটো কি আছে দ্য ছেইম কজ কেন প্ৰডিউচ দ্য ছেইম ইফেক্ট একে কাৰণৰ পৰা একে কাৰ্যৰ উৎপত্তি হ'ব পাৰে ওকে একে কাৰণৰ পৰা একে কাৰ্যৰ উৎপত্তি হ'ব পাৰে এইটো কাৰ ডেফিনেশ্যন হয় ল অফ কজেশ্যনৰ ডেফিনেশ্যন হয় তো যেতিয়া আমি ল অফ কজেশ্যনৰ ডেফিনেশ্যনটো পঢ়োঁ তেতিয়া একে কাৰণৰ পৰা একে কাৰ্যৰ উৎপত্তি হয় সেই বস্তুটোক এক্সপ্লেইন কৰিবলৈ গ'লে আমি কি পাওঁ দ্যাট নেচাৰে যেতিয়া কি কৰে একে কাৰণৰ পৰা একে কাৰ্যৰ উৎপত্তি কৰিবলৈ যায় তেতিয়া ভেৰিয়াছ কাইণ্ডছ অফ এক্সাম্পলছ আৰ দেয়াৰ like for example spring follows what winter follows spring day follows night follows day so ইহঁতৰ মাজত কি আছে এটা সাকসেশন আছে সাকসেশনৰ কি আছে ৰিলেশন আছে ইহঁতৰ মাজত ডে আৰু নাইটৰ মাজত স্প্ৰিং আৰু সামাৰ মাজত ওকে হে ৰিলেশনস বিলাক যেতিয়া আমি পঢ়িবলৈ ট্ৰাই কৰো তেতিয়া আমি চাও যে ইহঁতৰ মাজত এটা কি আছে সেম কজে সেম ইফেক্ট প্ৰডিউস কৰি আছে সেম কজ সেম ইফেক্ট সেম কজ সেম ইফেক্ট সেম কজ সেম ইফেক্ট আৰু এইবিলাক কি আছে ইউনিফৰ্মিটি অফ নেচাৰৰ ৰুলত আহি পৰি আছে because they are mere uncontradicted experience যিবিলাক mere uncontradicted experience হয় সেই mere uncontradicted experience বিলাক সদায় law of causationৰ মাজত কি হৈ থাকে বন্ড হৈ থাকে there must be law of causation amongst whom amongst the relation where there is no any contradiction য'ত contradiction নাথাকে like day follows night follows day spring follows summer follows spring এইবিলাক কি হৈ আছে তোমাৰ সাকসেশন হৈ আছে তো সেই সাকসেশন সেই ৰুলস বিলাক যে ৰিপিটেডলি ৰেন্ডমলি ঘটি আছে কাৰ লগত আমাৰ ডে টু ডে লাইফৰ লগত সেইবিলাক বস্তু ক'ত পৰি আছে তোমাৰ ইউনিফৰ্মিটি অফ নেচাৰত পৰি আছে তো ল অফ কজেশ্যন বুলি একো ৰুল নাই একৰ্ডিং টু বেইন কি কৈছে ল অফ কজেশ্যন ইজ a special form of law of uniformity of nature যেতিয়াই আমি ল অফ ইউনিফৰ্মিটি অফ নেচাৰ পঢ়িবলৈ যাম তেতিয়াই আমি ল অফ কজেশ্যনটোৰ যিটো কনচেপ্ট আছে সেই কনচেপ্টটো তাত আহি পৰিব লাইক ফৰ এক্সাম্পল আকৌ ক'বলৈ যাওঁ অল মেন আৰ মৰ্টেল মেন আৰু মৰ্টেলিটিৰ মাজত যিটো কজাল ৰিলেশ্যন আছে সেই কজাল ৰিলেশ্যনটো আমি ক'ত এপ্লাই কৰিব পাৰিম ইউনিফৰ্মিটি অফ নেচাৰতে এপ্লাই কৰিব পাৰিম উই কেন জেনেৰেলাইজ দেট অল মেন আৰ মৰ্টেল by observing the particular facts of immortality of man যেতিয়া immortality of men observe কৰো তাৰ পাছত আমি কি কৰো তাহাতৰ মাজত ৰিলেশ্যন এস্টাব্লিশ কৰো causal connection এস্টাব্লিশ কৰো আৰু জেনাৰেলাইজেশন কৰি দিও that all men are mortal তো হেতু এক্সাম্পলত আমাৰ ইউনিফৰ্মিটি অফ ৰুলৰ কনসেপ্টটো আহিছে আৰু লগতে কি আহি গৈছে কাৰ কনসেপ্ট আহি গৈছে ল অফ কজেশ্যনৰ কনসেপ্ট আহি গৈছে হেতু ফাৰ্স্ট আমাৰ কনসেপ্ট আছিল বেইনৰ মতে that uniformity of nature is like the mother of law of causation মানে law of causation to কৰ পৰা আহিছে uniformity of nature পৰা আহিছে that's why you can say that law of causation is the special form of uniformity of nature প্ৰকৃতিৰ একৰূপতা বিধিৰ যিটো ধাৰণা হেতু এই বিধিটো আহিছে আমাৰ প্ৰকৃতিৰ একৰূপতা বিধিৰ পৰা আকৌ নেক্সট যেটো কনসেপ্ট আছে এই নেক্সট কনসেপ্টটো তোমাৰ জোসেফ মেলনে দিছে জোসেফ আৰু মেলন নামৰ দুজন লজিশিয়ান আছে তেওঁলোকে দিছে এইটো কনসেপ্ট তেওঁলোকৰ মতে কি হয় ল অফ ইউনিফৰ্মিটি অফ নেচাৰ ইজ এ স্পেশাল ফৰ্ম অফ ল অফ কজেশ্যন এতিয়া জোসেফ আৰু মেলনে কি ক'লে ল অফ ইউনিফৰ্মিটি অফ নেচাৰ টু ল অফ কজেশ্যনৰ স্পেশাল ফৰ্ম হয় ফাৰ্স্টত আমি কি পঢ়িছিলো ল অফ কজেশ্যন টু ল অফ ইউনিফৰ্মিটি অফ স্পেশাল ফৰ্ম হয় এতিয়া তাৰ আমি অপোজিট কনসেপ্টটো পঢ়ি আছো মানে ল অফ কজেশ্যন টুৰ পৰা কি আহিছে ল অফ ইউনিফৰ্মিটি অফ নেচাৰৰ কনসেপ্টটো ডেভেলপ হৈছে এই কনসেপ্টৰ মতে কি হয় যে আমাৰ ইউনিফৰ্মিটি অফ নেচাৰ নাথাকিলে হয় যদি ল অফ কজেশ্যনৰ কনসেপ্টটো নাথাকিলে হয় আমি যদি ল অফ কজেশ্যনৰ কনসেপ্টটো নপঢ়িলো হয় ইউনিফৰ্মিটি অফ নেচাৰ কনসেপ্টটো আমাৰ মাইন্ডত স্ট্ৰাইক নকৰিলো হয় আমি নেভাবিলো হয়
যেহেতু প্ৰত্যেকটা বস্তুৰে প্ৰত্যেকটা ইভেন্টৰ মাজতে causal connection আছে, they are causally connected, each and every event are causally connected হৈ আছে, সেইকাৰণে আমি ইভেন্টছ বিলাকক এক্সপ্লেইন কৰিবলৈ গৈ আছো আমাৰ ডে টু ডে লাইফত। সো যেতিয়া ইভেন্টছ বিলাকক এক্সপ্লেইন কৰা হয়, সেই ইভেন্টছ বিলাকৰ মাজত যদি causal connection আছে, তাৰ মানে তাত ইউনিফৰ্মিটি আছে। বিকজ তুমি কি পাইছা যেটো কজিশনৰ ডেফিনেশনত আছে, তাত তুমি কি পাইছা, the same cause can produce the same effect, the same cause can produce the same effect. Ram is a man, এতিয়া যদি ৰামৰ লগত মৰ্টেলিটি এপ্লাই হৈছে, হাৰিৰ লগতো মৰ্টেলিটি এপ্লাই হ'ব, যদুৰ লগতো মৰ্টেলিটি এপ্লাই হ'ব, বিকজ they are belonging from the category of men, মেনৰ কেটেগৰীত পৰি যায়, সেইকাৰণে আমি ক'ব পাৰোঁ all are mortal। তো এতিয়া চোৱা, the same cause can produce the same effect, okay? এতিয়া ইহঁতৰ মৰ্টেলিটিৰ যেটো ইফেক্ট হয়, এটো ক'ৰ পৰা আহিছে, same cause, because they are belonging from the class of men, that's why they are mortal না। তো এতিয়া same cause হলে same effect produce হৈ যাব। তো য'ত law of causation concept থাকিব, তাত nature কি হ'ব, similar circumstances similar behave কৰিব, that means law of uniformity of nature or যেটো concept আছে, এটো ক'ত আহি যাব, তোমাৰ law of causation আহি যাব। যেতিয়া আমি law of causation পঢ়িবলৈ যাম, law of uniformity of nature আহিব। লাইক আৰু এটা এক্সাম্পল দিবলৈ যাওঁ, milk is produced from curd, sorry we can say that curd is produced from milk, curd is produced from milk। এতিয়া চোৱা, যেতিয়া আমি কম যে দৈৰ পৰা আমি দৈ ক'ৰ পৰা পাওঁ, গাখীৰৰ পৰা পাওঁ, এতিয়া তুমি ইমেজিন কৰা এটা কথা যে গাখীৰ নোহোৱাকৈ আমি দৈ প্ৰস্তুত কৰিব পাৰিমনে? কেতিয়াও নোৱাৰিম, সম্ভৱেই নহয়। গতিকে এইটো যেতিয়া সম্ভৱ নহয়, তো আমি কি গম পালো তাৰ মাজত, যে there must be a causal relation between milk and curd, that's why we can say that curd is produced from milk। দৈ আমি ক'ৰ পৰা পাওঁ, গাখীৰৰ পৰা পাওঁ, বা দৈ গাখীৰৰ পৰা প্ৰস্তুত কৰা হয়। because a definite cause can produce a definite effect, এটা নিৰ্দিষ্ট কাৰণে এটা নিৰ্দিষ্ট কি কৰিব পাৰে, কাৰ্যৰ উৎপত্তি কৰিব পাৰে। আৰু যেতিয়া সেই দুইটা নিৰ্দিষ্ট হৈ যায়, তেতিয়া প্ৰকৃতিৰ একৰূপতা বিধিটো আহি যায়, কাৰণ একেৰূপী হ'লেহে বা একৰূপী হ'লেহে কি কৰিব, প্ৰকৃতিয়ে একে আচৰণ কৰিব। যদি গাখীৰ হয় তেতিয়াহে দৈ হ'ব, যদি গাখীৰ হয় তেতিয়াহে দৈ হ'ব, এটো যদি আমি ৰিপিটেডলি কৈ থাকিম, তেতিয়াহে আমি গাখীৰৰ পৰা দৈ প্ৰস্তুত কৰে বুলি প্ৰমাণ কৰিব পাৰিম আৰু দেখুৱাব পাৰিম যে তাত একৰূপতা আছে। আৰু এই একৰূপতাই কি কনসেপ্ট ডেভেলপ কৰি আছে আমাৰ মাইন্ডত, প্ৰকৃতিৰ একৰূপতা বিধিটো আমাৰ মাইন্ড কিহৰ পৰা আহিছে নিচিনা লাগিছে, এতিয়া ল অফ পজিশনৰ পৰা আহিছে নিচিনা লাগিছে হল। তো সেই বস্তুটো আমাৰ কাৰেক্ট নিচিনা লাগিলে, ইয়েস যে ইউনিফৰ্মিটি অফ নেচাৰটো আমাৰ নাহিলেই হয় যদি ল অফ পজিশন নাথাকিলে হয়, যেনেকৈ ল অফ পজিশন নাথাকিলে হ'লে ইউনিফৰ্মিটি অফ নেচাৰ নাহিলে হয়, ঠিক তেনেকৈ ল অফ ইউনিফৰ্মিটি অফ নেচাৰ নাথাকিলে ল অফ পজিশনো নাহিলে হয়, এনেকুৱা লাগি আছে হয় নাই। সো both are interrelated with each other। সো লাষ্ট এটা অপিনিয়ন আছে, হেতু কি কৰিলে, সিগৱাৰ্ড নামৰ এজন লজিচিয়ান আছে, তাৰপাছত আছে সিগৱাৰ্ড বাসান কুৱেণ্ট ৱেলটন, ইহঁতে কি কৰিলে, এই দুটা যে অপিনিয়ন আছে, এই দুইটা অপিনিয়নক কি কৰিলে, ডিনাই কৰিলে। আৰু কি কৈছে, neither the law of uniformity of nature is a special form of law of causation, neither the law of causation is a uniformity of nature is a development। তো ইহঁতে কি কৰিলে, এতিয়া সিগৱাৰ্ড বাসান কুৱেণ্ট ৱেলটন, ইহঁতে ল অফ ইউনিফৰ্মিটি অফ নেচাৰ, ল অফ কজিশ্যনৰ যিটো কনচেপ্ট আছিলে, সেই কনচেপ্টটোক ফাৰ্ষ্ট the above two concepts given by the various philosophers, various logicians, that law of uniformity of nature is a special form of law of causation and law of causation is a special form of law of uniformity of nature, একেটাক ডিনাই কৰিলে আৰু ক'লে the neither law of uniformity of nature is a special form of law of causation, neither law of causation is a special form of law of uniformity of nature। দুইটাৰ কোনো কাৰো মাজত একো সম্পৰ্ক নাই, দুইটাৰে মাজত কোনো সম্পৰ্ক নাই, দুইটা কি হয়, ইণ্ডিপেণ্ডেণ্ট হয়, both are independent law, কোনো কাৰোৰ ওপৰত নিৰ্ভৰ নকৰে, কাৰ্যকাৰণ বিধিও একৰূপতা বিধিৰ ওপৰত নিৰ্ভৰ নকৰে, একৰূপতা বিধিও কাৰ্যকাৰণ বিধিৰ ওপৰত নিৰ্ভৰ নকৰে।
কিন্তু এটা এংগেলত while trying to define the explanation about them আমি যেতিয়া ইহঁতৰ মাজৰ এক্সপ্লেনেশ্যনটো ডিফাইন কৰিবলৈ যাম they took the help of each other ইহঁতে কিন্তু তাহাঁতৰ হেল্প লয় okay ইহঁতে তাহাঁতৰ হেল্পটো ল'ব because ইহঁতে interlink এটা আছে ইহঁতৰ মাজত interconnection আছে that's why while discussing about law of causation immediately the law of uniformity of nature come in and while discussing about the law of causation uniformity of nature is automatically coming with this concept তো এই দুটা বস্তুৰ মাজত যেহেতু interlink আছে গতিকে আমি ইহঁতক কি কৰিব নোৱাৰো ডিনাইও কৰিব নোৱাৰো ষ্টিল ইহঁতক আৰু এটা কনসেপ্ট এটা সাইডৰ পৰা ইহঁতক আমি কি কৰিব নোৱাৰো স্পেশাল ফৰ্ম বুলি বা স্পেশাল ফিচাৰ আছে ইটোৰ পৰা ইটো আহিছে ইটোৰ পৰা ইটো আহিছে ইটো কৈ থাকিব নোৱাৰিম ল অফ ইউনিফৰ্মিটি অফ নেচাৰৰ পৰা ল অফ পজিশন ডেভেলপ হৈছে ল অফ পজিশনৰ পৰা ল অফ ইউনিফৰ্মিটি অফ নেচাৰ ডেভেলপ হৈছে এইবোৰ কনসেপ্ট আমি ইয়াত কৈ থাকিব নোৱাৰিম both are independent from each other এটো কোনে ক'লে বাসান্ত কুৱেন্টে কৈছে ওয়েলটনে কৈছে আৰু সিগৱাৰ্টে কৈছে okay now সাবা last আমি 3 নম্বৰ পইণ্টটো পঢ়িলো যে ইহঁতে ইন্ডিপেন্ডেন্ট হয় as well as interdependent হয় definition explain কৰিবলৈ যাওতে interdependent হয় আৰু independent কিয় হয় কাৰণ দুইটা কাৰো স্পেশাল ফৰ্ম নহয় হেতু এংগেলৰ পৰা দুইটা কি হয় ইন্ডিপেন্ডেন্ট হয় নাও সাবা লাস্ট যেটো কনসেপ্ট দিছে এটো কনক্লুজন হয় এই কনক্লুজনটো মতে কি কৈছে ইউনিফৰ্মিটি অফ নেচাৰ আৰু ল অফ কজিশনক আমি এটা এংগেলৰ পৰা ডিভাইড কৰিব পাৰিম হেতু হৈছে তোমাৰ কি যে ইউনিফৰ্মিটি অফ নেচাৰটো তোমাৰ ইন্ডাকশনৰ তোমাৰ ফৰ্মেল গ্ৰাউণ্ডৰ যেটো ফৰ্মেল গ্ৰাউণ্ডত কি আছিল তোমাৰ ইউনিফৰ্মিটি অফ নেচাৰ আছিল ল অফ কজিশন আছিল unscientific induction বা scientific induction দুইটাৰ ক্ষেত্ৰতে কি লাগিছিলে uniformity of nature লাগিছিলে in both the cases of scientific and unscientific induction the application of uniformity of nature is there প্ৰকৃতিৰ একৰূপতা বিধিটো দুইটা ক্ষেত্ৰতে কি আছিল applicable হৈছিল কত তোমাৰ বৈজ্ঞানিক আগমন হোক বা অবৈজ্ঞানিক আগমন হোক দুইটাৰ ক্ষেত্ৰতে but in case of scientific induction only the law of causation is applied আমি law of causation ok basically importance dislo tat uniformity of nature ok importance dia hua nasile that's why the conclusion of what scientific induction is certain etia saba law of uniformity of nature and law of causation ei duta bostu law of uniformity of nature to ako kot apply hoise tumar induction korute তোমার বৈজ্ঞানিক আগমন বা সায়েন্টিফিক ইন্ডাকশন আৰু আনসায়েন্টিফিক ইন্ডাকশন তো ইউনিফৰ্মিটি অফ নেচাৰ টু এপ্লাই হৈছিল আনসায়েন্টিফিক ইন্ডাকশনতো ইউনিফৰ্মিটি অফ নেচাৰ টু এপ্লাই হৈছিল ওকে বাট ল অফ কজিশন টু তুমি আনসায়েন্টিফিক ইন্ডাকশনত এপ্লাই কৰিছিলা জানো কৰা নাছিলা নহয় ল অফ ইউনিফৰ্মিটি অফ নেচাৰ টু তুমি আনসায়েন্টিফিক ইন্ডাকশনত এপ্লাই কৰা নাছিলা তেতিয়া হলে তুমি এটা কথা এটা ক'ব লাগিব ইয়াত বুজিবলৈ ট্ৰাই কৰিব লাগিব যে the law of uniformity of nature is applicable in both the cases of scientific induction and unscientific induction but the law of causation is not applicable on unscientific induction of law of causation to apply hua nasile so yat ami ki paisilo conclusion to unscientific induction or conclusion to probable paisilo ar scientific induction or conclusion to certain paisilo titia hole yar pra ami ki gom pai asu there must be a difference between difference to kar majot ase the law of uniformity of nature and law of causation kyo ase jodi eki hua hole jodi hote duta eki hua hole ইহতৰ মাজত যদি কোনো ৰিলেশন মানে ডিফারেন্স নাথাকা হলে ইহতৰ কি হলে হয় কনক্লুজন টু সেম হলে হয় বাট we have seen that the conclusion of unscientific induction is probable whereas the conclusion of scientific induction is certain why because scientific induction based on law of causation on the other hand unscientific induction based on uniformity of nature and law of causation unscientific induction to law of causation uniformity of nature scientific induction to
ইউনিফৰ্মিটি অফ নেচাৰ আছে, তোমাৰ ল অফ কজেশ্যন আছে, কিন্তু আনচাইণ্টিফিক ইণ্ডাকশ্যনত ল অফ কজেশ্যনটো নাই। ল অফ কজেশ্যনটো নথকাৰ গতিকে তাত মিয়াৰ আনকণ্ট্ৰাডিক্টেড এক্সপেৰিয়েঞ্চটো বেছিকৈ ইম্পৰ্টেঞ্চ দিয়া হয়, হয়নে নহয়? মিয়াৰ আনকণ্ট্ৰাডিক্টেড এক্সপেৰিয়েঞ্চটোৰ ওপৰত বেছিকৈ ইম্পৰ্টেঞ্চ দিয়া হয়, যাৰ কাৰণে তাৰ কনক্লুজনটো প্ৰবেবল হৈ যায়। তো ইয়াত ডিফাৰেঞ্চিয়েশ্যনটো গম পাই আছা ল অফ ইউনিফৰ্মিটি অফ নেচাৰ ল অফ কজেশ্যনৰ। So this is called the differentiation between uniformity of nature and law of causation. কৰ পৰা আমি ডিফাৰেঞ্চিয়েশ্যন কৰিব পাৰিছোঁ চাইণ্টিফিক ইণ্ডাকশ্যন আৰু আনচাইণ্টিফিক ইণ্ডাকশ্যনক লৈ পিনে। যদি একেই হোৱা হ'লে চাইণ্টিফিক ইণ্ডাকশ্যন আৰু আনচাইণ্টিফিক ইণ্ডাকশ্যনৰ যিটো ৰিজাল্ট আছিলে সেইটো ছেইম হ'লে হয়, প্ৰবেবল হ'লে হয়, নহ'লে চাৰ্টেইন হ'লে হয়। বাট আমি কি পাওঁ, দুইটাতে বেলেগ বেলেগ পাওঁ। অ'কে, এতিয়া ক্লিয়াৰ হৈছে। চ' এতিয়া এইখিনি আছিলে আমাৰ লাষ্ট টপিক কিহৰ, ইউনিট 2 চেপ্টাৰ 2ৰ। আমি নেক্সট ক্লাছত ইউনিট 2ৰ চেপ্টাৰ 3 টপিকটো ষ্টাৰ্ট কৰিম। অ'কে ষ্টুডেণ্টছ, টেক কেয়াৰ, বাই বাই।